মনমিজ ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। দিনটো কি কৰোঁ আপোনালোককো দেখুৱাওঁ। সদায় আৰু ৰাতিপুৱাই ভিডিঅ' আৰম্ভ নকৰোঁ, কিনো কয় দেখুৱাম আৰু, সদায় বনোৱা খোৱা ধোৱা একেখিনিকে। সেইটো কাৰণে আজি এনেই অকণমান আৰু কিনো কৰোঁ বোলো আজি দিনটো আপোনালোককো দেখুৱাওঁ। কি বুলি দিছে সেইটো? হে? জেনেৰু টেঙা, আজিয়ে নামটো শুনিছোঁ। এই আমাৰ খেতি ৰাতিপুৱাই ৰাতিপুৱাই দেখুৱাই দিছোঁ। দেউতাই কোৱা দেখুৱাই দিছোঁ। এই ফুলজোপা আকৌ খুচুৱাই দিব আকৌ দেই, এইটো নুখুচৰিলে যাবা মৰি যাব। বাহিৰফালে আছে বস্তা এটা নীলা। এয়া কবি পুলি, এইবোৰ ওলকবি নে বন্ধাকবি নো দেউতা? বন্ধাকবি ওলকবি, এইবোৰ ওলকবি সৰু সৰু পুলি ৰুইছেহে, আহিবলৈও নিদিয়ে, এইফালে গছক পৰিলে ভাগি যায় বুলি। এয়া ধনিয়া নিয় পৰি আছে ৰাতিপুৱাই ৰাতিপুৱাই, ৰাতিপুৱা বাৰীত সোমোৱাৰ কাৰণে দেখুৱাই দিছ। আৰু সেইখিনি পালেং, ইয়াৰ স্কুল যাব হ'ল, সি সেই বাৰীত সোমালেহি। এয়া ওলকবি, ওলকবি উঘালি উঘালি শেষেই হ'লগৈ, নাই আৰু দুটামানহে আছে। কিনো সেই ফুল তামোলহে নি সেইজোপা, নাজানো দেই, মই অনাম চব ছাগলীয়ে খালে। সেই স্কুললৈ ৰাতিপুৱা আজি পৰীক্ষা আছে, কি আছে আজি? আজি গ্ৰাম এইকেইডাল শাক বাৰীৰ পৰা ছিঙি আনিলোঁ, তাৰপৰা এইকেইটা ওলকবি, তাৰপৰা এইকেইটা জলকীয়া। এজোপা জলকীয়া মই ৰুইছিলোঁ, এজোপা একদম এনেকুৱা হ'লগৈ আৰু, মেমেৰা মেমেৰি হ'লগৈ গোটেইকেইটা। এইবোৰ টাব দেখিছে, ধুই পেলাই এনেকৈ থৈ দিছোঁ। এইখিনি তেনেকৈ ওলমাই থৈছিলোঁ, মানে এনেকৈ ওলমাই থৈছিলোঁ, এতিয়া হেৰি কৰি দিছোঁ, ধুই পেলাই এনেকৈ থৈ দিছোঁ। এনেকুৱা ফুলবোৰ ৰুই থৈছিলোঁ, এনেকুৱাবোৰ এইবোৰ ফুলি থাকিলে এইবোৰ ভাল লাগে এটা সময়ত, এতিয়া ফুলবোৰ নাইকিয়া হৈছে, একদম দেখি দেখি আমনি লাগি গৈছে। বেলেগ কিবা ফুল আনি ৰুব লাগিব ইয়াত। এতিয়া পটককৈ গৈ আহোঁগৈ, এই দেওপানী মন্দিৰ পাৰ হৈ পেলাই এখন বজাৰ বহে, এখন কি সৰিয়হজান বজাৰ বুলি কয়, মানে কাৰ্বি মানুহ বেছি হয় তাত, আৰু কাৰ্বি বস্তু পায় কিবাকিবি। তাকে আমি শাক পাচলি কিবা আনিব পাৰি নেকি যাওঁ, তাকে ডাঙৰ বজাৰ বহে মানে। এনেই ৰাস্তা পৰা দেখিছোঁ, সোমাই চোৱা নাই আজিলৈকে, যাওঁ তালৈকে বোলক আপোনালোকেও চাব কেনেকুৱানো বজাৰখন, তাৰমানে বহুত ডাঙৰ কাৰ্বি বজাৰ আৰু, কাৰ্বি মানুহৰ বেছি বস্তু ওলায়। চব কাৰ্বি ড্ৰেছ আছে, কেইটকা জানে এইবোৰ চল নি, অঁ এইখন কিনো ইমান ধুনীয়া লাগিছে। এইবিলাক কেনেকৈ দাদা? আহিলোঁ আৰু বজাৰ, বেছি ইয়াত বজাৰ নহ'ল আৰু, মানে যিখিনি হ'ল সেয়াই আপোনালোকে ইমানকৈ দেখুৱাব নোৱাৰিলোঁ, মানুহ বহুত ভিৰগে। আমি বজাৰৰ পৰা ইমান ভালকৈ আৰু একো দেখুৱাব নোৱাৰিলোঁ, অকণমান দেখুৱালোঁ আৰু। ইমান গৰম, ৰ'দে ৰ'দে দিগদাৰ এনেকৈ ভিডিঅ' কৰিবলৈ। পালেং শাক, এয়া আলু বিলাহী বাতি, এনেকৈ পাঁচফোৰণি তেল মাৰোঁ, এয়া লোকেল মাছ, এয়া এখন উঠাই দিছোঁ, সেইখিনি বনাই লওঁ। এইটো বজাৰৰ পৰা মাছ আনিছে, এইটো কি মাছ? গোল্ডেন। কেজি আছে এইটো? এইটো 1 কেজি 700। বেপাৰীয়ে কোৱা দেখিছে, বজাৰৰ পৰা আনিলোঁ এইটো প্লাজো, বগা প্লাজত আনিলোঁ। এইটো ধুনীয়া, কাপোৰটো বেয়া নহয় বাৰু, খোলা বজাৰ যদিও। এইটো প্লাজো, তাৰপৰা এখন পৰ্দা, এই নেটৰ পৰ্দা বুজায় তেনেকুৱা, কেনেকৈ জানো। এখন এখন ক'ত লগাম জানো, খিৰিকীত লগাম বুলি আনিছোঁ, কি হয় ক'ত লগাম, নেটৱৰ্ক ভালে বেয়া নহয় পৰ্দাখন, একদম ধুনীয়া।
100 টকা লৈছে এখনত খোলা বজাৰ কিছমান বস্তু ভালে পায় বজাৰ লাগত আজি তিনিবাৰ দেখুৱাইছো নহয় এবাৰ বজাৰলে গলো এতিয়া আকৌ লাইছো ফুৰিবলে ফুৰিবলে মানে মাৰ হ'ব পাওঁগে ভন্টি আহিছে তাইকো লগ কৰা হ'ব হেতু কাৰণে মাৰ হ'বলে যাও আজি ঠগাকে আৰু ৰাতিটো আমি আহি পালোহি বাৰু অকণমান সময় হ'ল চাহ তাহ খাই হ'ল এতিয়া ফুল পুলিকেইটা মানে আনিছোঁ এইকেইটা ৰুই লওঁগে তাৰপৰা এই অহাৰ কাৰণে আহিছিলোঁ কেইদিন হ'ল অহা আজি মুম্বাই আহিছিল নেকি মুম্বাই মুম্বাই নহয় বুধবাৰ আহিছোঁ বুধবাৰ আহিছোঁ এসপ্তাহৰ ছুটী এসপ্তাহ থাকিব তাই থকাৰ কাৰণে আহিলোঁ আৰু আমি বোলো থাকোঁগে এদিন নহ'লে এনেকৈ লগেই নাপাওঁ নহয় তাকে আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ কোনোবাই চেনেল ছাবস্ক্ৰাইব